So, hello and welcome back once again to the banking platform of Avid Shiksha. Avid Shikshaৰ এই বেংকিং প্লেটফৰ্মটোলৈ আপোনালোকক মই এটা অন্য সেশনলৈ পুনৰ স্বাগতম জনাইছো। সো আপোনালোকে গম পাইছে যে আমি যিকিটা আগৰ সেশন আছিল আমাৰ সো আগৰ সেশন কিটাত মই কেনেকৈ ৰেশিওৰ প্ৰয়োগ কৰি পেলাই ৰেশিও ইউজ কৰি পেলাই কেনেকৈ এজ ৰিলেটেড প্ৰবলেমছ আৰু আপোনাৰ মিক্সাৰৰ প্ৰবলেমবোৰ কেনেকৈ সলভ কৰিব লাগে সেইবোৰ মই আপোনালোকৰ আগত আগৰ দুটা ক্লাছত ডিসকাস কৰিছিলো। সো আজিৰ এই ক্লাছটোত মই কৈছিলো যে আমি যেতিয়া আমাৰ ৰেশিওটো কৰা হ'ব ৰেশিওৰ আমি ইউজটো শিকিম আৰু পাৰ্চেন্টেজৰ ইউজটো শিকিম মই ডাটা ইন্টাৰপ্ৰিটেশনৰ ক্লাছ লৈ আহিম। সো আজি আপোনালোকে গম পাইছে আমি থাম্বনেলত দেখিবলৈ পাইছে আপোনালোকে আমাৰ এইটো ডাটা ইন্টাৰপ্ৰিটেশনৰ আজিটো ইন্ট্ৰডাকশন ক্লাছ হয়। সো কেনেকৈ ডাটা ইন্টাৰপ্ৰিটেশনো অলপমান কেবাটাও আমাৰ ইয়াতে কি হয় এই টপিকটো মই আপোনালোকক বুজাই দিছো। যিসকলে গম পায় তেওঁলোকে নিশ্চয় গম পাব যে ডাটা ইন্টাৰপ্ৰিটেশনৰ যিবোৰ আমাৰ কুৱেশ্যনছ বিলাক আহে সেইবিলাক টেবুলাৰ ফৰ্ম বা গ্ৰাফ ফৰ্মত আহে বা আমাৰ যিবোৰ ডাটা দিয়া থাকিব কিছুমান সেই ডাটাৰ ওপৰত আমি ষ্টাডি কৰি পেলাই কুৱেশ্যনছৰ আনচাৰ্ছ কৰিব লাগে। সো এইখিনি বস্তু যিসকলে গম পায় তেওঁলোকে নিশ্চয় গম পাব কেনেকুৱা টাইপৰ টেবুলছ আহে। সো আজি যিহেতু আমাৰ এইটো ইন্ট্ৰডাক্টৰী ক্লাছ হয় সো ইয়াতে মই বেচিকেলি আপোনালোকক এইটো দেখুৱাম যে কেনেকৈ আমি ডাটা ইন্টাৰপ্ৰিটেশনত কেলকুলেশ্যনটো স্পীড বঢ়াই পেলাই কেলকুলেশ্যনটো অলপ স্পীডত কৰি কেনেকৈ আমি ডাটা ইন্টাৰপ্ৰিটেশনৰ কুৱেশ্যনবোৰ আমি ৰেশিও এষ্টাব্লিছ কৰি পেলাই বা পাৰ্চেন্টেজৰ মাজত ৰিলেশ্যন এষ্টাব্লিছ কৰি পেলাই কুৱেশ্যনছবিলাক কেনেকৈ আমি কম সময়ৰ ভিতৰত কৰিব পাৰোঁ সেইবোৰ বস্তু আমি ইয়াতে আজি এই ইন্ট্ৰডাক্টৰী ক্লাছটোত আমি ডিছকাছ কৰিম। সো আপোনালোকে গম পাইছে ডাটা ইন্টাৰপ্ৰিটেশন এইটো পাৰ্ট 1 হয়। সো আমি দেৰি নকৰি ক্লাছটো আমি আৰম্ভ কৰিম। আমাৰ ক্লাছবিলাক আপোনালোকে নিশ্চয় চাই আছে। সো আমাৰ যিটো বেংকিং চেনেল হয় সেই চেনেলটো আপোনালোকে সাবস্ক্ৰাইব লাইক আৰু শ্বেয়াৰ কৰি দিব। সো এতিয়া আমাৰ যিটো ডাটা ইন্টাৰপ্ৰিটেশনৰ পাৰ্ট 1 হয় এইটো তথ্য বিশ্লেষণ বুলি কয় এছামিছত। সো ডাটা ইন্টাৰপ্ৰিটেশনৰ পাৰ্ট 1টো আমি এতিয়া আজি আৰম্ভ কৰিম। সো ক্লাছটো আৰম্ভ কৰাৰ আগতে মই অলৰেডি কৈ দিওঁ যে আপোনালোকৰ আগত মই পাৰ্চেন্টেজ ফ্ৰেকশ্যন বা এভাৰেজৰ কনচেপ্ট আমি যদিও ডিছকাছ কৰা নাই সো আমাক কি লাগিব এই ডাটা ইন্টাৰপ্ৰিটেশন টপিকটো কৰিবলৈ সেইখিনি বস্তু আগতে আমি এবাৰ ডিছকাছ কৰি ল'ম। তাৰপিছত আমি এক্সাম্পলবিলাক আমি চাম যে আজি আমি কেনেকুৱা টাইপৰ আজি মই দুখন টেবুল আনিছোঁ। সো ফাৰ্ষ্ট টেবুলখন আপোনালোকৰ হ'ব আপোনালোকৰ এখন ডাটা টেবুল দিয়া থাকিব। সেই ডাটা টেবুলখন আপোনালোকে ষ্টাডি কৰিব। ষ্টাডি কৰি পেলাই তাত যিবোৰ ডাটা দিয়া থাকে সেই ডাটাৰ পৰা আমি কুৱেশ্যনছবিলাক যিবোৰ দিয়া থাকে সেই ডাটাৰ পৰা আমি ভেলুবিলাক উলিয়াই পেলাই ডাটাৰ পৰা ডাটাবোৰ আমি ষ্টাডি কৰিম। ষ্টাডি কৰি যিবোৰ কুৱেশ্যনছ দিয়া থাকে সেই কুৱেশ্যনছবিলাকত আমি কেনেকৈ সলভ কৰোঁ সেই বস্তুটো আমি ডিছকাছ কৰিম। ফাৰ্ষ্ট টেবুল দেন ছেকেণ্ড টেবুল আপোনালোকৰ থাকিব এখন বাৰ গ্ৰাফ দিয়া থাকিব। সেই গ্ৰাফখন আমি ষ্টাডি কৰিব লাগে। সেই গ্ৰাফখন ষ্টাডি কৰি তাৰ ভিতৰত যিবোৰ কুৱেশ্যন দিয়া থাকিব সেই কুৱেশ্যনবিলাক আমি সলভ কৰিবলৈ চাম। সো ইনে চাব গ'লে যিটো ডাটা ইন্টাৰপ্ৰিটেশনৰ টপিক হয় আপোনালোকে গম পাব ডিআই ডাটা ইন্টাৰপ্ৰিটেশনৰ যিটো টপিক হয় সেইটোত আমি কেইবাটাও গ্ৰাফ থাকে আমাৰ যিবোৰ আমাৰ বেংকিং এক্সাম থাকে তাতে আমি কেইবাটাও গ্ৰাফ ষ্টাডি কৰিবলগীয়া হয়। সো আজি এনে আমি চাব গ'লে যিখন আমাৰ ডাটা টেবুল আছে আমাৰ এখন ডাটা টেবুল থাকিব। সো এই যিখন ডাটা টেবুল এই ডাটা টেবুলখন আমি ষ্টাডি কৰিম। তাৰপিছত বাৰ গ্ৰাফ লাইন গ্ৰাফ পাই চাৰ্ট ৰাডাৰ গ্ৰাফ স্পেচিয়েল দিয়ে লাইন টেবুল ইউনিক দিয়ে মিচিং টেবুল লাইন এণ্ড টেবুল। সো কেইবাখনো গ্ৰাফ থাকে। সো আমি আজি যিহেতু এইটো ইন্ট্ৰডাক্টৰী ক্লাছ হয় ইয়াৰ পিছতো আমাৰ ক্লাছ থাকিব ডাটা ইন্টাৰপ্ৰিটেশনৰ ওপৰত। সো আজি আমি কি কৰিম ডাটা টেবুল আৰু বাৰ গ্ৰাফখন কেনেকৈ আমি সলভ কৰিব পাৰোঁ সেই বস্তুটো আমি ডিছকাছ কৰিম। সো ক্লাছটো আৰম্ভ কৰাৰ আগতে আমি আজি পাৰ্চেন্টেজৰ যিটো কনচেপ্ট থাকে সেই কনচেপ্টটো আমি আজি আপোনালোকৰ আগত ডিছকাছ কৰি ল'ম। সো এতিয়া যিটো দেখিছে আপোনালোকে পাৰ্চেন্টেজ ৰেচিঅ' আৰু এভাৰেজ সো এই কনচেপ্টটো আমি আপোনালোকৰ আগত ডিছকাছ কৰিম ক্লাছটো আৰম্ভ কৰাৰ আগতে যাতে আমি এইখিনি কনচেপ্ট আমি যিখিনি কুৱেশ্যন থাকিব সেই কুৱেশ্যনছখিনিত আমি এপ্লাই কৰি পেলাই কুৱেশ্যনছসমূহ সলভ কৰিবলৈ চাম। সো অলৰেডি আপোনালোকৰ আগত যিসকলে জানে যে যিটো পাৰ্চেন্টেজৰ কনচেপ্ট আপোনালোকে জানে পাৰ্চেন্টেজটো কেনেকৈ আমি ফ্ৰেকশ্যনত ডাইৰেক্টলি লিখিব পাৰোঁ আকৌ ফ্ৰেকশ্যনটো আমি কেনেকৈ ডাইৰেক্টলি পাৰ্চেন্টেজলৈ কনভাৰ্ট কৰিব পাৰোঁ সেই বস্তুখিনি আজি আমি এই ক্লাছটোত ডিছকাছ কৰিম। সো আমি এনে নৰ্মেলি যদি কওঁ আপোনালোকক পাৰ্চেন্টেজৰ যিটো কনচেপ্ট হয় সেইটো কনচেপ্ট আপোনালোকে গম পাইছে যে যিটো 25% বুলি যদি মই কওঁ এই 25%ৰ যিটো আমাৰ ফ্ৰেকশ্যন ভেলু হয় সেইটো অবভিয়াছলি যিটো ফ্ৰেকশ্যন হ'ব সেইটো আপোনালোকৰ কিমান হৈ যাব 1/4 হৈ যাব। সো এই 1/4টো যদি মই ৰেচিঅ' ফৰ্মত লিখোঁ অবভিয়াছলি এইটো 1:4 হ'ব। তাৰমানে এই 1:4টো আকৌ যদি মই পাৰ্চেন্টেজ ফৰ্মত লিখোঁ সেইটো আমাৰ 25% হৈ যায়। সো এইটো এটা ৰাউণ্ড ফিগাৰ। এই কনচেপ্টখিনি আপোনালোকে নিশ্চয় আগতে আগৰ ক্লাছত আমি ডিছকাছ কৰিছোঁ। নট অনলি 25% আমি আপোনালোকৰ আগত 75%ৰ কথাও ডিছকাছ কৰিছোঁ। 75% মানে হৈ গ'ল আপোনালোকৰ 3/4
3/4 এনেকে হৈ যায় 75/100 যিসকলে জানে অলৰেডি তেওঁলোকে জানিব 75% ইজ 3/4 বাট যিসকলে গম নাপায় তেওঁলোকে নিশ্চয় এইটো বস্তু চাই থাকক তেওঁলোকে গম পাব চ' 75 এইটো 25 যদি মই কেঞ্চেলেশ্যন কৰোঁ 3/4 চ' 3/4 যিটো ৰেচিঅ'ৰ ফৰ্ম হ'ব সেইটো 3:4 হৈ যাব চ' 3:4 ইয়াক যদি আমি পাৰ্চেণ্টেজ ফৰ্মত লিখোঁ অভিয়াছলি এইটো 75% হৈ যাব চ' এইবোৰ আমাৰ ৰাউণ্ড ফিগাৰত পাৰ্চেণ্টেজ আছিলে চ' এইবোৰ আমাৰ কমন কিছুমান পাৰ্চেণ্টেজ হয় যিবোৰ আমি ৰেচিঅ' টু ফ্ৰেকশ্যন আমি লিখিব পাৰোঁ এগেইন আমি কিছুমান কনচেপ্ট আনিছিলোঁ য'ত আমাৰ পাৰ্চেণ্টেজটো মিক্স ফ্ৰেকশ্যনত আছিলে ধৰি লওক আমাৰ এতিয়া পাৰ্চেণ্টেজ দিয়া আছে ধৰি লওক 11/1/9% চ' 11/9/1% ইয়াৰ যিটো ফ্ৰেকশ্যন ভেলু হয় অভিয়াছলি এইটো 1/9 হয় চ' 1/9 ইয়াৰ ফ্ৰেকশ্যন ভেলু হয় 1/9 হয় ইয়াক যদি মই ৰেচিঅ' ফৰ্মত লিখিবলৈ যাওঁ 1:9 হৈ যায় চ' এই বস্তুবিলাক আমি অলৰেডি আপোনালোকৰ আগৰ যিবোৰ ক্লাছ আছিল পাৰ্চেণ্টেজ আৰু ৰেচিঅ'ৰ ওপৰত সেইখিনি বস্তু আপোনালোকে নিশ্চয় গম পায় যে ৰেচিঅ'টো কেনেকৈ আমি পাৰ্চেণ্টেজত লিখিব পাৰোঁ চ' এতিয়া যিটো আমাৰ পাৰ্চেণ্টেজ দিয়া আছে এই পাৰ্চেণ্টেজবোৰ এনেকুৱা ধৰি লওক আৰু এটা যদি পাৰ্চেণ্টেজ লওঁ মই 37.5% চ' 37.5% যদি মই লিখোঁ অভিয়াছলি এইটো 3/8 লিখিম চ' 3/8ৰ যেতিয়া ৰেচিঅ' মই লিখিম অভিয়াছলি 3:8 লিখিম ঠিক আছে চ' এই কনচেপ্টবোৰ আপোনালোকে পাইছে আৰু এভাৰেজৰ কনচেপ্ট আৰু এইটো 3:8টোকে মই কি লিখিব পাৰোঁ 3/8 চ' এইটোৱে বস্তু আৰু এভাৰেজৰ যিটো কনচেপ্ট আছিলে ধৰি লওক 3টা নাম্বাৰৰ যদি এভাৰেজ লগাব লাগে উলিয়াবলৈ দিয়ে তো অভিয়াছলি A, B, C আপোনাৰ হাতৰ ওচৰত 3টা নম্বৰ আছে চ' ইয়াৰ যদি মই এভাৰেজটো উলিয়াবলৈ চাওঁ অভিয়াছলি মই কি কৰিব লাগিব A + B + C/3 A + B + C/3 আমি যিটো টোটেল হয় সেইটো দি আমি ডিভাইড কৰি দিওঁ যেইটা নাম্বাৰ নাথাকে চ' এভাৰেজ কনচেপ্টটো আপোনালোকে নিশ্চয় গম পায় এইটো কেনেকৈ লিখিব পাৰে যে ছাম অফ অল দি নাম্বাৰ্ছ ডিভাইডেড বাই টোটেল নাম্বাৰ্ছ যিকেইটা নাম্বাৰ থাকে চ' এইবোৰ কনচেপ্ট আমি গোটেইবোৰ ডাটা টেবুলত ইউজ কৰিম আৰু এটা কথা মই ডিছকাছ কৰিলোঁ যদি আমাক কয় যে A is 25% more than B 25% more than B এই কনচেপ্টটো যদি আমাক লিখিবলৈ দিয়ে A is 25% more than B চ' অভিয়াছলি ইয়াক আমি কেনেকৈ লিখিম এৰ যিটো ভেলু হয় সেইটো 25% মোৰ চ' 25% মানে অভিয়াছলি 25/100 25/100 মানে ইয়াক মই 1/4 লিখিব পাৰোঁ চ' এইটো মই দুটা ৱেত দেখুৱাই দিছোঁ চ' অভিয়াছলি আমি কি কৰিছোঁ ইয়াত A টু Bৰ লগত কম্পেয়াৰ কৰিছোঁ তাৰমানে A is 25% more than B তাৰমানে A is to B যিটো ৰেচিঅ' উঠি আহিব ইয়াৰ পৰা কম্পেজিৰৰ পৰা Bৰ ভেলু যদি 4 হয় এৰ ভেলুটো অভিয়াছলি 5 হৈ যাব চ' ইয়াৰ এইটো হয় ইয়াৰটো মিনিং নতুবা এই বস্তুটো আমি এনেকৈ নুবুজি আৰু এটা ৱেট কৰিব পাৰোঁ A আৰু B কম্পেয়াৰ কৰিছে তাৰমানে A আৰু B চ' অভিয়াছলি A is 25% more than B তাৰমানে Bৰ ভেলুটো যদি ইয়াতে 100 হৈ থাকে ইয়াতে Bৰ ভেলুটো যদি মই 100 বুলি ধৰোঁ 100তকৈ 25% বেছি তাৰমানে অভিয়াছলি এৰ যিটো ভেলু হ'ব সেইটো 125 হৈ যাব এতিয়া ইয়াক যদি মই সৰু কৰোঁ কেঞ্চেলেশ্যন কৰোঁ অভিয়াছলি এইটো 5:4 হ'ব চ' এইটো এটা ৱে চ' এইটোত কি কৰিছোঁ এই ৱেটোত মই যিটো পাৰ্চেণ্টেজ দিয়া আছে সেইটো ফ্ৰেকশ্যনলৈ কনভাৰ্ট কৰিছোঁ আৰু তাৰপিছত যিটো এইটো বেছ ভেলু বুলি কয় তলৰটো এই বেছ ভেলুটো কাৰ লগত মই কম্পেয়াৰ কৰিছোঁ যিহেতু এৰ কথা কৈছে অভিয়াছলি A is 25% more than B তাৰমানে এই যিটো বেছ ভেলু সেইটো আমি কম বুলি ধৰিম এইটো B যদি 4 হয় অভিয়াছলি A কি ভেলুটো কিমান হ'ব লাগিব 5 হ'ব লাগিব আৰু ঠিক তেনেকৈ ইয়াতে যিহেতু মোৰ বুলি কৈছে যদি এই প্ৰশ্নটোৱে আমাক এনেকৈ কৰিলে হয় যে A is 25% less than B A is 25% less than B এই বস্তুটো যদি আমাক কৰিলে হয় less than B তেতিয়া আমি কি কৰিলোঁ হয় 25%ৰ যিটো ফ্ৰেকশ্যন ভেলু এইটো 25% is equal to 1/4 তেতিয়া আমি এই যিটো বেছ ভেলু এইটো আমি B ধৰিলোঁ হয় তাৰমানে A is to B যদি কম্পেয়াৰ কৰিব লাগে 25% less than B তাৰমানে B যদি 4 হৈ থাকে অভিয়াছলি কি হ'ব A to 3 হ'ব লাগিব 3/4 ওলালে হয় ঠিক তেনেকৈ এই বস্তুটো মই ফ্ৰেকশ্যনৰ থ্ৰু দি নেচাই পেলাই যদি ডাইৰেক্টলি পাৰ্চেণ্টেজত এপ্লাই কৰি চাওঁ যেনেকৈ A is to B তাৰমানে এৰ ভেলুটো যদি 25% লেছ হৈ আছে তাৰমানে বিৰ ভেলু যদি 100 হ'ব অভিয়াছলি এৰ ভেলু কিমান হ'ব লাগিব 75 হ'ব লাগিব তেতিয়া এই বস্তুটো যদি মই 25ৰে কেনচেল কৰোঁ 25 3 আৰু 25 4 ইয়াতো আমি কি পাইছোঁ 3:4 পালোঁ চ' অভিয়াছলি এই কনভাৰ্চনবিলাক আপোনালোকক মই যিটো পাৰ্চেণ্টেজ আৰু ৰেচিঅ'ৰ ক্লাছ আছে সেই ৰেচিঅ'ৰ ক্লাছত আমি 3টা ৰেচিঅ'ৰ ক্লাছ কৰিছোঁ তাৰপিছত আমি ৰেচিঅ'ৰ এপ্লিকেশ্যনটো কিহত এপ্লাই কৰিছিলোঁ আমি এপ্লাই কৰিছিলোঁ এইটো মিক্সাৰ এলিগেশ্যন আৰু এজ ৰিলেটেড প্ৰব্লেমত আমি কেনেকৈ ৰেচিঅ' ইউজ কৰিব লাগে সেইখিনি আমি অলৰেডি আগৰ ক্লাছত ডিছকাছ কৰিছোঁ
সো ইয়াতে কি হ'ব ডাটা টেবুলত আমি পাৰ্চেণ্টেজটো ফ্ৰেকশ্যন কেনেকৈ কনভাৰ্ট কৰিম, আকৌ ফ্ৰেকশ্যনটো পাৰ্চেণ্টেজ কেনেকৈ কনভাৰ্ট কৰিম, আৰু পাৰ্চেণ্টেজ কম্পেৰিজন কেনেকৈ কৰিম, সেই বস্তুটো আমাৰ এই ডাটা ইণ্টাৰপ্ৰিটেশ্যন ক্লাছত কৰিবলগীয়া আৰু কনচেপ্টটো বুজিবলগীয়া কথা এইখিনিয়ে থাকে। চ' এতিয়া আৰু এটা কথা মই কৈ লওঁ, বিশেষকৈ আমি বেংকিং লেভেলৰ যিবোৰ এক্সাম থাকে তাতে আমি কি দেখোঁ, অবভিয়াছলি আমি পইণ্টছ দেখোঁ, যেনেকৈ 16/2/3%। এতিয়া 16/2/3%, তাৰপিছত থাকিব 8/1/3%, 8/1/3%, আকৌ যেনেকৈ থাকে 37.5%, 37.5%, তাৰপিছত আকৌ আমাৰ থাকিব যেনেকৈ 11/1/9%, 11/1/9%, আৰু 12/1/12.5%। চ' এনেকুৱা পাৰ্চেণ্টেজবিলাকো কেনেকৈ আমি কনভাৰ্ট কৰিব পাৰোঁ ফ্ৰেকশ্যনলৈ, সেইবিলাক বস্তু আপোনালোকে নিশ্চয় আমাৰ যিটো পাৰ্চেণ্টেজ ক্লাছ আছে তাতে আপোনালোকে গম পাইছে। যেনেকৈ এতিয়া মই যদি চাওঁ 16/2/3%, এই 16/2/3%টো যদি মই ফ্ৰেকশ্যনলৈ কনভাৰ্ট কৰোঁ, তাৰমানে মই ৰেচিঅ'লৈ নিয়াৰ আগতে কি কৰিব লাগিব, এই পাৰ্চেণ্টেজটো ফ্ৰেকশ্যনলৈ নিব লাগিব, ফ্ৰেকশ্যনত নিয়াৰ পিছতহে মই ৰেচিঅ'লৈ নিব পাৰিম। এতিয়া যিটো 16/2/3% দিছে, অবভিয়াছলি আপোনালোকে যদি পাহৰিছে, যদি এইটো বস্তু মই কৈছিলোঁ যিবোৰ আপোনালোকৰ মিক্স ফ্ৰেকশ্যন থাকে আৰু পাৰ্চেণ্টেজটো ফ্ৰেকশ্যনৰ যিখন টেবুল আপোনালোকৰ আগত ডিছকাছ কৰিছিলোঁ তাতে ক্লিয়াৰলি মেনশ্যন হৈ আছে। চ' এইবোৰ আপোনালোকে বেটাৰ মেমৰি কৰক, আৰু নহ'লে যদি আপোনালোকে কেতিয়াবা পাহৰি যায় তেতিয়াহ'লে ট্ৰেডিশ্যনেল ৱেত আমি কেনেকৈ উলিয়াম। চ' 16/2/3% অবভিয়াছলিটো 48 প্লাছ টু 50/3%, চ' 50/3% মানে 50/300। চ' এতিয়া যদি মই কেঞ্চেলেশ্যন কৰোঁ, অবভিয়াছলি এইটো 5/30 মানে 1/6, তাৰমানে 16/2/3% মানে অবভিয়াছলি আমাৰ কি পাইছোঁ, 1/6 পাইছোঁ। চ' 1/6 মানে অবভিয়াছলি ইয়াৰ যিটো ৰেচিঅ' হ'ব সেইটো 1:6 হৈ যাব। ঠিক তেনেকৈ 8/1/3%, 8/1/3% মানে কি হৈ যাব, অবভিয়াছলি এইটো 25/300, 25/3%, 25/300। চ' ইয়াক যদি আপোনালোকে কেঞ্চেলেশ্যন কৰে 25/1 আৰু 25, এইটো 12, 1/12 টাইমছ হৈ যাব। চ' 1:12 উইল বি ইয়ৰ ৰেচিঅ'। চ' এইখিনি বস্তু কনভাৰ্চন আমি অলৰেডি আগৰ ক্লাছত ডিছকাছ কৰিছোঁ। মোৰ অৰ লেছ, এতিয়া যদি আমাক কোনোবাই কয় যে এ ইজ 16/2/3% মোৰ দেন বি, তেতিয়া অবভিয়াছলি মোৰ দেন বি বুলি ক'লে বিৰ ভেলুটো যদি 6 হৈ থাকে, অবভিয়াছলি কম্পেয়াৰ কৰাৰ পিছত এৰ যিটো ভেলু হ'ব সেইটো আপোনালোকৰ 1 হৈ যাব। চ' এইখিনিয়ে কনচেপ্ট, আমি পাৰ্চেণ্টেজটো ৰেচিঅ', এই গোটেইখিনি কনচেপ্ট আমি শ্বৰ্টত কেনেকৈ এপ্লাই কৰিম, ডাটা টেবুলখন যেতিয়া আমি ছল্ভ কৰিম তাতে আমি গোটেইকেইটা প্ৰশ্ন পঢ়ি পেলাই যিটো আমাৰ শ্বৰ্ট এপ্ৰ'চ হয়, সেই শ্বৰ্ট এপ্ৰ'চটো আমি কেনেকৈ এপ্লাই কৰিম সেইখিনি বস্তুহে আমি ডাটা টেবুলত ইউজ কৰিব লাগে। চ' ইন জেনেৰেল আমি কি কৰিম, ডাটা টেবুলৰ যিবোৰ কেলকুলেশ্যন থাকে সেইবোৰ আমি দীঘলীয়া নকৰি পেলাই আমি এইটো বস্তু আমি শ্বৰ্টত কেনেকৈ কৰিব পাৰোঁ সেইখিনি বস্তু আপোনালোকৰ আগত এই ডাটা টেবুলৰ যিটো ক্লাছ আছে, আজিৰ যিটো ইন্ট্ৰডাক্টৰী ক্লাছ, তাতে আমি ডিছকাছ কৰিম। চ' দেৰি নকৰি, আমি এইখিনি কনচেপ্ট অলৰেডি আপোনালোকে বুজি পাইছে। চ' অবভিয়াছলি আমি কি কৰিম, দেৰি নকৰি এতিয়া ডাটা টেবুলৰ পৰা ক্লাছটো আমি আৰম্ভ কৰিবলৈ লৈছোঁ। চ' এতিয়া চব এনেকুৱা ডাটা টেবুলৰ যিখন বাৰ গ্ৰাফ, আজি আমি এখন টেবুল এখন আনিছোঁ, এই টেবুলখন কি হ'ব, যেতিয়া কুৱেশ্যনবিলাক আহিব আপোনালোকৰ এক্সামত, চ' এক্সামত যেতিয়া কুৱেশ্যন আহিব, কুৱেশ্যনটোত এনেকুৱা এখন ডাটা টেবুল দিয়া থাকিব, আৰু এই গোটেই ডাটা টেবুলৰ কুৱেশ্যনছবিলাক আপোনালোকে ডাটাটো ইয়াতে যি দিয়া থাকিব সেই ডাটাটো ষ্টাডি কৰিব লাগিব। ষ্টাডি কৰি পেলাই ইয়াৰ ভিতৰত যিবোৰ কুৱেশ্যন আছে সেই কুৱেশ্যনবিলাক আপোনালোকে এই থ্ৰু দিছ ডাটা আপোনালোকে কুৱেশ্যনৰ এনচাৰবিলাক উলিয়াব লাগিব। যদি আপোনালোকে কুৱেশ্যনৰ ওপৰ ফাৰ্ষ্ট যিটো কমাণ্ড দিয়া আছে সেই কমাণ্ডটো আপোনালোকে পঢ়িব, ইয়াতে কি লিখা আছে, ইয়াতে আপোনালোকক কৈছে ফলোয়িং টেবল গিভছ দ্য ডিটেইল অফ দি আইটেম চল্ড বাই 2 ডিফাৰেণ্ট ষ্ট'ৰ্ছ। দুখন দোকান আছে, দুখন দোকানে যিমানখিনি আইটেম চেল কৰিছে তাৰে ডাটাটো দিয়া আছে এইকেইটা বাৰত, মানডে, টিউজডে, ৱেডনেছডে, থাৰ্ছডে আৰু ফ্ৰাইডে তেওঁলোকে কিমান বস্তু চেল কৰিছে সেইখিনি বস্তু আপোনালোকক এই ডাটা টেবুলখনত দিয়া আছে। আৰু কি দিয়া আছে, আৰু এমং দেম দ্য পাৰ্চেণ্টেজ অফ নাম্বাৰ অফ আইটেমছ পাৰ্চেজ বাই ফিমেলছ আৰ অলছ' গিভেন। ফিমেলে কেইটা আইটেম দিছে সেইখিনি বস্তু আপোনালোকক এই ডাটা টেবুলখনত দিয়া আছে। চ' অবভিয়াছলি যিটো টোটেল আইটেম আছে সেই টোটেল আইটেমটো দিয়া আছে, আৰু যিমানখিনি পাৰ্চেণ্টেজ ফিমেলে কিনিছে সেই পাৰ্চেণ্টেজটো আপোনালোকক দিয়া আছে। চ' ইয়াতে আমি কি কৰি আছোঁ, আমি পাৰ্চেণ্টেজৰ ইউজ যিটো আমি অলপ আগতে আপোনালোকৰ আগত ডিছকাছ কৰিলোঁ, সেইখিনি বস্তু আমি দেখিবলৈ পাইছোঁ যে ইয়াতে আমি পাৰ্চেণ্টেজৰ কনচেপ্টটো আমি এপ্লাই কৰিব লাগিব এই ডাটা টেবুলখনত। নেক্সট কি দিয়া আছে, এইটো ষ্ট'ৰ এৰ কথা। নেক্সট আমি ষ্ট'ৰ বি, এখন দোকান বিখনত কি দিয়া আছে, আমাৰ যিমানখিনি টোটেল নাম্বাৰ অফ আইটেমছ আছে, যিকেইটা বাৰে বেচিছে সেই আইটেমখিনি দিয়া আছে, টোটেল আইটেমছখিনি দিয়া আছে, আৰু এই টোটেল আইটেমখিনি কিমানখিনি পাৰ্চেণ্টেজত ফিমেলে কিনিছে সেইখিনি বস্তু দিয়া আছে। কিন্তু আপোনালোকে এটা কথা মন কৰিব, এই ডাটা টেবুলখনত আৰু এটা হিডেন ডাটাও আছে।
এই হিডেন ডাটাটো কি বস্তু হয় ইয়াতে যেনেকৈ দিয়া আছে পাৰ্চেণ্টেজ অফ আইটেমছ পাৰ্চেজ বাই ফিমেলছ তাৰমানে ফিমেলে 30% মানডে বস্তুখিনি কিনিছে চ' অভিয়াছলি 30% যদি কিনিছে মেলে কিমান কিনিব 30% যদি ফিমেলে কিনে এই হিডেন ডাটাটো মই ইয়াৰ পৰা উলিয়াম মেলৰ পাৰ্চেণ্টেজটো কিমান হৈ যাব ইয়াতে 70% হৈ যাব 45% ফিমেলে কিনিছে টিউজডে চ' অভিয়াছলি মেলৰ যিটো পাৰ্চেণ্টেজ হ'ব সেইটো আপোনালোকৰ কিমান হৈ যাব 55% মেলে কিনিব 40% যদি হৈছে অভিয়াছলি 60% ফিমেলে কিনিছে অভিয়াছলি 40% মেলে কিনিব 65% এটো যদি ফিমেলে কিনিছে ফ্ৰাইডে অভিয়াছলি যিটো মেলৰ পাৰ্চেণ্টেজ হ'ব সেইটো আপোনালোকৰ 35% চ' দিছ ইজ ইয়ৰ হিডেন ডাটা এটো মেল চ' এইখিনি বস্তু আপোনালোকে কেতিয়াবা ইমপ্লিমেণ্ট নিজেও কৰিব লাগিব পৰা হৈ যায় চ' নিজে যেতিয়া ইমপ্লিমেণ্ট কৰিম যদি আমাক কুৱেশ্যনত যিটো কুৱেশ্যন সুধিছে সেই কুৱেশ্যনটোৰ হিচাপে আমি ইমপ্লিমেণ্ট কৰিম যদি আমাক মেল নাম্বাৰ সুধিছে তেতিয়াহ'লে আপোনালোকে বেটাৰ আপোনালোকে আগতে এইটো বস্তু উলিয়াই থৈ দিয়ক আৰু যদি আপোনালোকক মেলৰ পাৰ্চেণ্টেজ বা মেলৰ নাম্বাৰ সোধা নাই তেতিয়াহ'লে আপোনালোকে বস্তুটো ইমপ্লিমেণ্ট নকৰিলেও হৈ যায় কিন্তু বেটাৰ আপোনালোকে যিটো হিডেন ডাটা থাকে তাৰমানে ফিমেলে মাইকী মানুহে যদি ইমান পাৰ্চেণ্টেজ কিনিছে অভিয়াছলি তাৰ অপজিট যিটো জেণ্ডাৰ মেলে কিমান কিনিব সেই ডাটাটো আপোনালোকে হিডেন ডাটা হৈ আছে এই ডাটাটো আপোনালোকে নিজে উলিয়াই থৈ দিয়টো কুৱেশ্যনটো সলভ কৰাৰ আগতে আপোনালোকৰ কাৰণে বেনিফিচিয়েল হয় চ' এতিয়া যিটো পাৰ্চেণ্টেজ অফ আইটেমছ পাৰ্চেজ বাই ফিমেল কৈছে এইখিনি ফিমেলে কিনিছে চ' অভিয়াছলি ইয়াতে যদি মই মেলৰ পাৰ্চেণ্টেজটো উলিয়াবলৈ চাওঁ 30% ফিমেল তো 70% আপোনালোকৰ মেলে কিনিব 65% ফিমেল চ' অভিয়াছলি ইয়াতে 35% মেলে কিনিব ইয়াতে 80% ফিমেল চ' অভিয়াছলি 20% মেল হৈ যাব ইয়াতে 25% ফিমেল চ' অভিয়াছলি 75% মেল 40% চ' 60% চ' এইখিনি বস্তু আপোনালোকে থৈ দিয়ক লগত ঠিক আছে আমি এতিয়া ইয়াৰ এই টেবুলখন ষ্টাডি কৰিলোঁ টেবুলখনৰ পৰা এটা হিডেন ডাটা উলিয়ালোঁ মেলৰ নাম্বাৰ এই হিডেন ডাটাটো উলিয়াৰ পিছত আমি কি কৰিম আমি ইয়াতে যিবোৰ কুৱেশ্যনছ আছে সেই কুৱেশ্যনছবিলাক আমি ষ্টাডি কৰিম চ' টেবুলখন মই সৰুকৈ ইয়াতে বনাই থৈ দিছোঁ কুৱেশ্যনছ কি প্ৰকাৰৰ আহে ষ্টাডি কৰি পেলাই এই টেবুলখন ষ্টাডি কৰি পেলাই আমি এতিয়া কুৱেশ্যনছবিলাক ছল্ভ কৰিবলৈ চাম কিন্তু এটা কথা মন কৰিব কুৱেশ্যনবিলাক ছল্ভ কৰিবলৈ আমি যিটো ট্ৰেডিশ্যনেল ৱে আছে ছলভিঙৰ সেইখিনি নলগাই পেলাই কেনেকৈ আমি ৰেচিঅ' এষ্টাব্লিছ কৰিম ঠিক আছে আমি টেবুলখন ষ্টাডি কৰিম টেবুলখন ষ্টাডি কৰি যিটো পাৰ্চেণ্টেজ ৱাইজ দিয়া আছে তাৰ লগত আমি ৰেচিঅ' এষ্টাব্লিছ কৰিম দুটা কম্পেৰিজনৰ মাজত তাৰপিছত আমি কুৱেশ্যনবিলাক আমি যিমান দূৰ পাৰোঁ ৰেচিঅ' এষ্টাব্লিছ কৰি চাম যদি আমাৰ কিবা কাৰণে ৰেচিঅ' এষ্টাব্লিছ কৰিব পৰা নাই কুৱেশ্যনটোৰ কাৰণে তেতিয়া আমি ট্ৰেডিশ্যনেল ৱেত যিটো প্লাছ মাইনাছ বা ডিভিজন মাল্টিপ্লিকেশ্যন কৰি পেলাই বা পাৰ্চেণ্টেজ ইউজ কৰি আমি কৰিব পাৰোঁ সেইখিনি ৱে আমি ইউজ কৰিম চ' ইন জেনেৰেল যিমান দূৰলৈকে আমি এষ্টাব্লিছ কৰিব পাৰোঁ ৰেচিঅ'টো তেওঁলোকৰ মাজত আমি কৰি পেলাই বস্তুটো ছল্ভ কৰিম চ' কুৱেশ্যনটো এবাৰ নিজে একবাৰ পঢ়িব আপোনালোকে তাৰপিছত আপোনালোকে নিজে একবাৰ ট্ৰাই কৰিব যিসকলে এনেকুৱা বস্তু টেবুল দেখিছে তেওঁলোকে নিশ্চয় গম পাব এই টেবুলখন কেনেকৈ ছল্ভ কৰিব লাগে চ' ইয়াতে কৈছে আইটেমছ পাৰ্চেজ বাই ফিমেলছ ফ্ৰম ষ্ট'ৰ এ অন ৱেডনেছডে এণ্ড থাৰ্ছডে টুগেডাৰ ইজ হাউ মাছ পাৰ্চেণ্ট মোৰ অৰ লেছ কিমান কম বা বেছি দেন দ্য টোটেল আইটেমছ পাৰ্চেজ বাই মেলছ ফ্ৰম ষ্ট'ৰ বি অন থাৰ্ছডে এণ্ড ফ্ৰাইডে টুগেডাৰ তাৰমানে দুটা কম্পেৰিজন হৈছে ষ্ট'ৰ এ আৰু ষ্ট'ৰ বিৰ মাজত এতিয়া ষ্ট'ৰ এ ৱেডনেছডে থাৰ্ছডে এই দুটা বাৰ লৈছে আৰু ইয়াৰ পৰা কোনে কিনিছে ফিমেলে কিনিছে এই ফিমেলৰ যিটো পাৰ্চেণ্টেজ সেইটো আপোনালোকে কিমান কম বেছি হয় সেইটো তো যিখিনি ডাটা দিছে মই লিখি লৈছোঁ ত' ষ্ট'ৰ এ ফিমেলছ ৱেডনেছডে এণ্ড থাৰ্ছডে চ' এইটো ষ্ট'ৰ এ ৱেডনেছডে প্লাছ থাৰ্ছডে ঠিক আছে ৱেডনেছডে থাৰ্ছডে আৰু এইটো কোনে কিনিব ফিমেলে চ' এইটো ফিমেলে কিনিব চ' ফিমেলে যেতিয়া কিনিব আইটেমছ পাৰ্চেজ বাই ফিমেলছ অন ষ্ট'ৰ ফ্ৰম ষ্ট'ৰ এ অন ৱেডনেছডে এণ্ড থাৰ্ছডে চ' এতিয়া ফিমেলৰ যিটো ইয়াতে যিটো ফিমেল বহি আছে ফিমেলে কিনিছে ৱেডনেছডে থাৰ্ছডে ষ্ট'ৰ এ অন ৱেডনেছডে এণ্ড থাৰ্ছডে চ' এতিয়া চাওক ইয়াতেতো আমাক মেলৰ কথা কোৱা নাই এইটো ডাটাত প্ৰথম যিটো উলিয়াব দিছে সেই ডাটাটো কুৱেশ্যনটো আপোনালোকে কণ্টিনিউ কৰি পঢ়ি নাযাব যিখিনি উলিয়াব পাৰে ডাটাটোৰ পৰা সেইখিনি আগতে উলিয়াই দিওঁ চ' এতিয়া কি হৈছে ৱেডনেছডে থাৰ্ছডে এই দুটা বাৰ ল'ম ৱেডনেছডে থাৰ্ছডে চ' ৱেডনেছডে থাৰ্ছডে যিটো নাম্বাৰ আছে চাওক ইমানখিনি চ' আমি ফিমেলৰ যিটো নাম্বাৰ আছে সেইটো আমি ইয়াৰ পৰা উলিয়াওঁ চ' ইয়াতে পাৰ্চেণ্টেজ দিয়া আছে ইয়াতেও পাৰ্চেণ্টেজ দিয়া আছে ফিমেলৰ চ' টোটেল যদি ইমানখিনি আমাৰ হৈ আছে চ' অভিয়াছলি ইয়াৰ পৰা 40% ফিমেলে কিনিছে চ' ফিমেলৰ নাম্বাৰটো উলিয়াই পেলাওঁ ঠিক তেনেকৈ ইয়াতে ৱেট থাৰ্ছডে হৈ আছে 360 ফিমেলে কিনিছে চ' ইয়াৰ পৰা নাম্বাৰটো উলিয়াই পেলাওঁ চ' এতিয়া চাওক এতিয়া ডাইৰেক্টলি মই কি কৰিম যিটো টোটেল নাম্বাৰ আছে ৱেডনেছডে কিমান কিনিছে 335
335 আৰু অবভিয়াছলি ইয়াতে কিমান হৈ আছে 40%। এতিয়া যিসকলে জানে যে 40%টো মই 40/100 লিখিব পাৰোঁ, কিন্তু 40/100 লিখাতকৈ মই ডাইৰেক্টলি এইটো 2/5 লিখিম, কাৰণ 40% ইজ 40/100। চ' কেঞ্চেলেশ্যন যদি কৰোঁ 4/10 থাকিব, 4/10 2ৰে যদি মই কেঞ্চেল কৰোঁ অবভিয়াছলি এইটো 2/5 হৈ যাব। চ' ইট ইজ বেটাৰ আপোনালোকে 335 ইনটু 2/5, ডাইৰেক্টলি মই 2/5 লিখিম, মই কুৱেশ্যনটো দীঘল কৰি নাথাকোঁ তাৰমানে। তো এতিয়া থাৰ্ছডে যিটো হৈছে সেইটো প্লাছ কিমান হৈছে, থাৰ্ছডে 360 কিনিছে, চ' অবভিয়াছলি 360 আপোনালোকে লিখিব, আৰু ইয়াতে 60% ইজ দ্য পাৰ্চেণ্টেজ অফ ফিমেল, ফিমেল পাৰ্চেণ্টেজটো 60% দিয়া আছে, চ' অবভিয়াছলি 60%ৰ যিটো ফ্ৰেকশ্যন ভেলু হয় সেইটো আপোনালোকৰ কিমান হৈ যাব, অবভিয়াছলি এইটো 6/10 মানে 3/5। চ' এইখিনি আপোনালোকে কেলকুলেট কৰিব লাগিব। চ' এই পাৰ্টটো যেতিয়া আপোনালোকে কেলকুলেট কৰিব আপোনালোকে কি পাব, নাম্বাৰ অফ ফিমেলছ পাৰ্চেচিং ফ্ৰম টোটেল আইটেমছ ৱেডনেছডে এণ্ড থাৰ্ছডে, এই দুটা বাৰত ফিমেলে টোটেল আইটেমৰ পৰা কিমান কিনিছে, ফিমেলৰ পাৰ্চেণ্টেজটো নাম্বাৰত আপোনালোকে পাই যাব। চ' এইখিনি আপোনালোকে যদি কেলকুলেট কৰে অবভিয়াছলি আপোনালোকে জানে এইটো 335 আৰু 5, তাৰমানে এইখিনিক আমি 5ৰে ডিভাইড কৰি দিওঁ, কেঞ্চেল কৰি দিওঁ। চ' অবভিয়াছলি 5 6 যা 30, আকৌ 5 7 যা 35, তাৰমানে 67 ইনটু 2 হৈ থাকিব, ঠিক আছে। নেক্সট আছে 360, ইয়াক যদি মই 5ৰে কৰোঁ অবভিয়াছলি 5 7 35, 5 2 10 72। এতিয়া 67 ইনটু 2, অবভিয়াছলি এইটো যদি কৰিবলৈ টান পাইছে কি কৰিব, 60 ইনটু 2 কৰিব 120, এইটো 7 থাকিল, 7 ইনটু 2 14, চ' 120 প্লাছ 14 অবভিয়াছলি এইটো আপোনালোকৰ 134 হৈ যাব, আৰু প্লাছ এইটো কিমান কৈছে 72 ইনটু 3, অবভিয়াছলি এইটো কিমান হৈ যাব 216 হৈ যাব, ঠিক আছে। চ' এতিয়া এইখিনি আপোনালোকে কি পাইছে, ফিমেলছ পাৰ্চেচিং অন ৱেডনেছডে আৰু থাৰ্ছডে, ৱেডনেছডে প্লাছ থাৰ্ছডে, ঠিক আছে। চ' ৱেডনেছডে থাৰ্ছডে নাম্বাৰটো পাই গ'ল। এইখিনি যদি মই প্লাছ কৰোঁ আপোনালোকে চাওক 350 ইয়াতে হৈ 300 334 আৰু এইটো 16 350 ইয়াতে হৈ আছে, চ' অবভিয়াছলি এইটো আমাৰ নাম্বাৰটো 350 আহিব। ফিমেলছ ফ্ৰম ৱেডনেছডে থাৰ্ছডে কিমান কিনিছে এই বস্তুটো আমি পাম। নেক্সট এই ডাটাটোৱে আমাৰ কাৰ লগত কম্পেয়াৰ কৰিব দিছে, আপোনালোকে নেক্সট পাৰ্ট অফ কুৱেশ্যনটো যদি চাই, ঠিক আছে, মই ইজিলি বস্তুটো উলিয়াই দিছোঁ, আমি কেলকুলেশ্যনটো দীঘল নকৰোঁ। চ' এই বস্তুটো চাওক আপোনালোকে, এইটো ষ্ট'ৰ বি, ষ্ট'ৰ বিৰ পৰা মেলে কিমান কি কিনিছে, থাৰ্ছডে আৰু ফ্ৰাইডেৰ কথা কৈছে। তাৰমানে এতিয়া আমি কি কৰিম, এই ডাটাটো ইয়াতে লৈ যাম, থাৰ্ছডে ফ্ৰাইডে, থাৰ্ছডে আৰু ফ্ৰাইডে আপোনালোকে এইখিনি ইৰেজ কৰক, থাৰ্ছডে ফ্ৰাইডে। চ' থাৰ্ছডে ফ্ৰাইডে এতিয়া কি হ'ব, মেলৰ নাম্বাৰটো ষ্ট'ৰ বি 380 275, এইটো এটা নাম্বাৰ, এইটো এটা নাম্বাৰ, এইটো কিহৰ নাম্বাৰ দি আছে, ফিমেলৰ। তো মেলৰ নাম্বাৰটো অবভিয়াছলি 25% যদি ফিমেল হয় এইটো 75% হৈ যাব, 40% যদি হয় অবভিয়াছলি এইটো 60% হৈ যাব। চ' ইয়াৰ পৰা আপোনালোকে মেলৰ পাৰ্চেণ্টেজটো উলিয়াই লওক। তাৰমানে আমি কি কৰিম এতিয়া 380ৰ 75% উলিয়াম, তেতিয়া আমাৰ মেলৰ নাম্বাৰটো উলিয়াম। 275ৰ পৰা মই 60%টো ওলাম, তেতিয়া আমাৰ মেলৰ নাম্বাৰটো ওলাব। চ' 350 মই ফিমেল ইয়াতে পাই থৈ দিছোঁ, চ' অবভিয়াছলি মই নাম্বাৰটো লিখোঁ, থাৰ্ছডে আৰু ফ্ৰাইডে বুলি কৈছিলে এই দুটা বাৰ, থাৰ্ছডে প্লাছ ফ্ৰাইডে, ঠিক আছে। থাৰ্ছডে আৰু ফ্ৰাইডে মেলৰ যিটো নাম্বাৰ সেইটো মই উলিয়াম। থাৰ্ছডে ফ্ৰাইডে মেলৰ, থাৰ্ছডে চাওক কিমান কি কৈ আছে, চ' থাৰ্ছডে কি হৈ আছে 380 75%, চ' 380 75%, 75% মানে অবভিয়াছলি এইটো 3/4 প্লাছ ফ্ৰাইডে কি হৈ আছে, চ' ফ্ৰাইডে চাওক আপোনালোকে 275 হৈ আছে, 275 ইজ ফ্ৰাইডে, 275ৰ 60% যেতিয়া হ'ব অবভিয়াছলি এইটো 3/5 লিখিম মই। তাৰমানে ইয়াতে চাওক 60%টো আমাৰ মেলৰ নাম্বাৰ। তো ইয়াতে কি ষ্ট'ৰ বিত কিহৰ কম্পেৰিজনটো কৈছে, মেলৰ কথাটো কৈছে। তো এইটো হ'ল ষ্ট'ৰ বিৰ ডাটাটো, ঠিক আছে, এইটো আমাৰ ষ্ট'ৰ বিৰ ডাটাটো। চ' এই পাৰ্টটো আপোনালোকে এতিয়া কেলকুলেট কৰিব লাগে। চ' আপোনালোকে জানে এইটো 380, তাৰমানে 4936, ঠিক আছে, 4936, 8 - 6 2 হৈ থাকিল 20, তাৰমানে 45 20 95। এতিয়া 95 ইনটু 3 কৰক, 95 ইনটু 3 কৰিব যদি টান পাইছে, 90 ইনটু 3 অবভিয়াছলি এইটো কিমান হৈ যাব 270, 270 আৰু 15 অবভিয়াছলি এইটো 285, 285 আহিব কেলকুলেশ্যন কৰাৰ পিছত, ঠিক আছে, 95 ইনটু 3। নেক্সট কি আছে 275 ইনটু 3/5, 5ৰে 275ক যদি মই কেঞ্চেলেশ্যন কৰোঁ অবভিয়াছলি এইটো 55 আহিব, ঠিক আছে। চ' 5 5 25 2 কেৰি, বা এনেকৈ ডাইৰেক্টলি 50 ইনটু 5 250 হ'ল, আকৌ যিটো 5 আছে তাক আপোনালোকে ইনটু কৰক 25, ত' 250 প্লাছ 25 275 পাব। চ' 285 আৰু 55 ইনটু 3, 55 ইনটু 3 যেতিয়া কৰিম অবভিয়াছলি এইটো আমাৰ কিমান আহিব 165 আহিব।
সো এইটো ডাটা আপোনালোকে ক্যালকুলেট কৰক সো ইয়াতে কিমান হৈ যাব এতিয়া 300 হল ইয়াতে 300 হল আৰু ইফালে 380 আৰু ইফালে 380 আৰু ইফালে হল 60 তো 380 আৰু 60 440 আৰু ইফালে যদি 5 দুটা লগাও অবভিয়াসলি এটো 450 হৈ যাব ঠিক আছে ক্যালকুলেশনটো আমি কি কৰিছো আপোনালোকে যদি এটো চাওক 200 এতে হৈ আছে এটা 100 হৈ আছে 300 হল আকৌ এটো 85 385 5 টো বাদ দিয়ক 380 এ ধৰক এফালে 60 380 plus 60 380 plus 60 440 লগত আকৌ এটো পাস আকৌ এটো পাস তাৰমানে 10 টোটাল তাৰমানে obviously 440 plus 10 that will be give you 450 so 450 টো আমাৰ কি ওলাইছে মেল নাম্বাৰ ওলাইছে মেল ওলাইছে কেতিয়া এটো থাৰ্সডে আৰু ফ্ৰাইডে থাৰ্সডে প্লাস ফ্ৰাইডে কিমান কিনিছে হে নাম্বাৰটো আমি ইয়াৰ পৰা ওলাইছো সো এতিয়া কি হ'ব আমি কম্পেয়াৰ কৰিম 350 ফিমেল আৰু 450 মেল এহে দুটাৰ মাজত কম্পেৰিজনটো কৰিব দিছে তাৰমানে কোৱেশ্চনটো যদি আমি ৰিড কৰো চাওক কোৱেশ্চনটোত কি দিয়া আছে items purchased by females from Saturday and store A on Wednesday and Thursday is how much percent more or less তাৰমানে obviously আমি কি পালো Thursday Wednesday বুধবাৰ আৰু বৃহস্পতিবাৰে store A পৰা ফিমেলে কিমান কিনিছে 350 কিনিছে কিন্তু থাৰ্সডে বৃহস্পতিবাৰ আৰু শুক্ৰবাৰে মেলে কিমান কিনিছে ষ্ট'ৰ বি পৰা 450 সো obviously এটো কি হ'ব obviously কম্পেয়াৰ টু কাৰ লগত কৰিছো আমি মেলৰ লগত কৰিছো obviously এটো লেস হৈ যাব তেতিয়া হলে এটো যে লেস হ'ব এই বস্তুটো পার্সেন্টেজত কিমান লেস হ'ব সেই বস্তুটো আমাক কোৱেশ্চনত সুধিছে চাওক হাউ মাচ পার্সেন্ট এতে পার্সেন্টৰ কনসেপ্টটো দিছে কিমান পার্সেন্টেজত কম বা বেছি হৈ আছে হেতু বস্তু আমি উলিয়াব লাগে সো আমি কি পাইছো 450 এই নাম্বাৰটো পাইছো মেলৰ ফিমেলৰ কিমান পাইছিলো ফিমেলৰ আমি পাইছো 350 আৰু যেটো মেল নাম্বাৰ পাইছো হেতু আমি কিমান পাইছো 450 সো একিটা বস্তু এতিয়া আমি পার্সেন্টেজ ওয়াইজ কিমান কম বেছি হৈ আছে হে বস্তুটো আমি উলিয়াব লাগে সো যদি এতিয়া আপনি ডাইৰেক্টলি এটো বস্তু ক্যান্সেল কৰ এহাতৰ মাজত মই ৰেশিওটো এস্টাবলিশ কৰিম মই এহাত দুটাৰ মাজত এতিয়া ৰেশিওটো এস্টাবলিশ কৰিম ঠিক আছে এই ৰেশিওটো এস্টাবলিশ কৰি মই কিমান কম বেছি পার্সেন্টেজ হৈ আছে হেতু বস্তু উলিয়াম সো ৰেশিও যেটো এস্টাবলিশ কৰিম এটো 35 আৰু 45 ইয়াক মই 5 এৰে ক্যান্সেল কৰিব 5 7 35 আৰু 5 9 45 তাৰমানে 7/9 এতিয়া 7/9 7 to 9 কে কিমান কম হৈ আছে 2 কম হৈ আছে ঠিক আছে সো হে 2 টো আমি আগত লিখিম কিমান কম হৈছে লেস টো মই আগত লিখো ঠিক আছে 2 টো মই আগত লিখিম এতিয়া এই 2 টোৰ পৰা আমি সাম যে এটো বস্তু আমি কাৰ লগত কম্পেয়াৰ কৰিছো মেলৰ লগত কম্পেয়াৰ কৰিছো মেলৰ নাম্বাৰটো কিমান 9 হৈ আছে সো 2/9 into 100 so 2/9 into 100 so obviously 200/9 so 200/9 ইয়াক যদি আপোনালোকে ক্যালকুলেট কৰে ডিভাইড কৰি চাও 200/9 হৈ যায় যে 9 to 18 এফালে আৰু 20 আকৌ 9 to যা 18 তাৰমানে 2 তাৰমানে 22.22% ইয়াতে আপনি পয়েন্ট দিব আকৌ এটা 0 হ'ব আকৌ 2 হ'ব আকৌ 0.22 নতুবা আমি এই বস্তুটোকে নিয়াৰলি ইকুয়াল টু কেনেকে লিখিব পাৰো 22 যেটো আমাৰ ৰেসিপ্ৰকেল থাকে হে ৰেসিপ্ৰকেলটো ক'ত যায় ওপৰ যায় 2/9 ঠিক আছে 22 2/9% এটো হয় নহলে আপোনালোকে যেটো ৰেসিপ্ৰকেল আছে এটো ফ্ৰমটো আপোনালোকে বস্তুটো লিখি থৈ দিব পাৰে আনসাৰটো হয়তো আপোনালোকক এনেকে মিক্স ফ্ৰেকশনত দিয়া থাকিব 22 2/9% নহলে 22.22% দিয়া থাকিব সো আপোনালোকে আনসাৰটো চেক কৰিব কোনটো ফৰ্মত দিয়া আছে হে ফৰ্মটোৱে আপোনালোকে এপ্লাই কৰি লিখিব আনসাৰটো 22.22 আৰু নহলে কি লিখিব পাৰো আমি 22 2/9% 22 2/9% সো একেটাই বস্তু এইখিনি বস্তু সো এতিয়া যদি আমি গম পালো যে কিমান কম বেছি হৈ আছে obviously এই যেটো ষ্ট'ৰ এ আছিল ফিমেলে যিমান কিনিছিলে ষ্ট'ৰ বি মেলতকে কম হয় কিমান কম হয় ইমান পার্সেন্টেজ কম হয় সেই বস্তুটো আমাক কোৱেশ্চনত সুধিছিল সো এতিয়া যদি আমি কোৱেশ্চনটো চাও obviously ইয়াতে যেটো অপশন নাম্বাৰ বি আছে 22 2/9% এটোৱে কাৰেক্ট সো এইখিনি বস্তু আমি কি কৰিছো ডাটাটো ষ্টাডি কৰিছো ডাটা ষ্টাডি কৰি পেলাই আমি যেটো ৰেশিও যেটো আমি ভ্যালু পাইছো তাৰ মাজত আমি ৰেশিওটো এস্টাবলিশ কৰিছো ৰেশিও এস্টাবলিশ কৰাৰ পিছত আমি কিমান কম বেছি হেতু ডাইৰেক্টলি উলিয়াব পাৰিছো সো আই হোপ কোৱেশ্চনটো বুজি পাইছে আপোনালোকে সো ইয়াতে কি হৈছে 7/9 তাৰমানে কিমান কম যেটো লেস বা মোৰ হৈ থাকে হেতু আমি সদায় আগত লিখো লেস বা মোৰটো আমি ওপৰত লিখো আৰু যাৰ লগত কম্পেয়াৰ কৰিছো সেই বস্তুটো যাৰ লগত কম্পেৰিজন কৰিছো এই বস্তুটো আমি তলত লিখো ইয়াতে আমি মেলৰ লগত কম্পেয়াৰ কৰিছিলো সো মেলটো লিখিছো যদি কোৱেশ্চনত কলে হয় যে মোর দেন ফিমেলৰ লগত কিমান কম্পেয়াৰ কৰি ইয়াতে কোৱেশ্চনটো আপোনালোকে যদি চাই
is less than the total number of items purchased by mail তাৰমানে মেইলৰ লগত কম্পেয়াৰ কৰিছে লাষ্টত তো সেইকাৰণে মেইলটো আমি ইয়াতে মেইলৰ যেটো নাম্বাৰ 9 সেই 9টো আমি মেইলৰ পাৰ্টটো তলত লিখিছো তাৰপিছত ইনটু 100 সো এটোৱে ফৰ্মুলা সো এটো কম্পেৰিজন আপোনালোকে নিশ্চয় বুজি পাইছে আমি কেনেকৈ ৰেশিও এস্টাবলিশ কৰি পেলাই পাৰ্সেন্টেজটো কিমান কম বেছি হৈ আছে হেতু আমি উলিয়াব পাৰিছো ঠিক আছে সো আমি আগবাঢ়িম নেক্সট কোৱেশ্চনটোলে সো একেখিনিয়ে চাৰ্ট আপোনালোকৰ গ্ৰাফটো একেটাই হয় সো গ্ৰাফ একেটাই হয় সো সেম গ্ৰাফ সো আমি জাস্ট আমি কি কৰিছো ডাটাটো ষ্টাডি কৰি পেলাই কৰিবলৈ চাইছো সেম কোৱেশ্চন সেম গ্ৰাফৰ পৰা ইয়াতে কি কৈছে হেতু চাওক টোটেল আইটেমছ পাৰচেজ অন থাৰ্সডে এণ্ড ফ্ৰাইডে টুগেদাৰ from store A is what percentage of the total items purchased on Wednesday and Thursday together of store B এতিয়া A আৰু B ৰ মাজত কম্পেয়াৰ হৈছে তাৰ মানে থাৰ্সডে ফ্ৰাইডে store A কিমান আছে চাই লগ ইয়াতে মই উলিয়াই যাম store A থাৰ্সডে আৰু ফ্ৰাইডে থাৰ্সডে ফ্ৰাইডে store A থাৰ্সডে ইমান ফ্ৰাইডে ইমান ঠিক আছে সো obviously আমি যদি লিখো ইয়াতে store A 360 ইয়াৰ পৰা উলাই লওক 360 420 কিমান হৈ যাব 780 হৈ যাব store A আকৌ store B কিটো কৈছে what is the percentage of total number percentage what is the total percentage of total items purchased on Wednesday Thursday together on store B এটা store B যদি আমি চাও এটা চাও Wednesday Thursday কথা কৈছে store B so store B কি হৈ আছে Wednesday Thursday কথা কৈছে so এটো হল store B Wednesday ইমান কিনিছে আৰু Thursday হৈছে 380 so একিটা আমি প্লাস কৰিম store B ৰ পৰা so এটো হল store B so store B কি হৈ আছে 270 আৰু 380 so একিটা যদি মই প্লাস কৰো কিমান হৈ যাব এটো 500 হৈ যাব 580 হৈ যাব আৰু এফালে 70 যদি যোগ কৰি দিও 580 70 so obviously এটো কিমান হৈ যাব 550 হৈ যাব ঠিক আছে 650 হৈ যাব so এটো হল store B পার্সেন্ট নাম্বাৰটো 650 একিটা প্লাস কৰিব আপোনালোকে এটোটা প্লাস কৰি কিমান পাব 650 পাব 500 580 70 650 তো এতিয়া কি হ'ব আমাক কি সুধিছে পার্সেন্টেজ ইয়াতো আমাক পার্সেন্টেজ এস্টাবলিশ কৰি দিছে তাৰ মানে সুধিছে যে টোটাল আইটেমস purchased on Thursday and Friday together on store A is what percentage কিমান পার্সেন্টেজ হয় of the total items ইয়াত আমাক কম্পেৰিজন কৰিব দিয়া নাই আমাক সুধিছে আমি এই দোকানখনৰ পৰা যিমান কিনিলো হেতু B ৰ কিমান পার্সেন্টেজ হয় হেতু সুধিছে so obviously আমি এটো এনেকে উলোটকে আমি দেখিছে এটো এটা ৰেশিও যদি মই এস্টাবলিশ কৰিব বিচাৰো 780 650 ইয়াতে মই ক্যান্সেলেশন কৰিলো 0 2 তাৰ মানে ইয়াতে কিমান থাকিব 78 is to 65 এতিয়া 78 is to 65 আপোনালোকে দেখিলে গম পাইছে কিটা 13 ৰ মাল্টিপল হয় 13 ৰে মানে আমি ইয়াক ক্যান্সেলেশন কৰিব 13 5 65 আৰু 13 কিমান হৈ যায় 13 6 68 so obviously এটো 6 is to 5 হৈ আছে so 6 is to 5 হৈ আছে so ইয়াক কি কৰিব দিছে আমি এই 6 to 5 ৰ কিমান পার্সেন্টেজ সেই বস্তুটো আমাক খুদিছে যে স্টোর বিট আমি যিমানখিনি বস্তু কিনিলু হেতু বিৰ কিমান পার্সেন্টেজ সো সেই বস্তুটো আমাক খুদিছে যদি মই খুদু এটো 5 to 4 or 5 is what percentage of 4 5 is what percentage of 4 5 is what percentage of 4 বুলি খুদু obviously আপোনালোকে কি কৰিব 5 by 4 into 100 কৰিব এতিয়া মই ক্যান্সেলেশন কৰিম এটো 25 পাম so obviously to 125% যদি আপনা খুদে 4 is what percentage of 4 4 is what percentage of 5 বুলি খুদে তেতিয়া আমি কি কৰিম 4 by 5 into 100 কৰিম তেতিয়া এটো কিমান হৈ যাব 80% হৈ যাব সো এটো হদিছে কোনটো কাৰ কিমান পার্সেন্টেজ এই বস্তুটো আপোনালোকে নিশ্চয় পার্সেন্টেজত পাইছে এই ল্যাঙ্গুৱেজটো সো obviously আমি এই কিটা ৰেশিও কৰি ললেও আমাৰ আনসাৰটো সেম আহিব মই ক্যালকুলেশন দিঘলিয়া নকৰিব কাৰণে এই নাম্বাৰ কিটা সৰু কৰি লৈছো নহলে মই 780 আৰু 650 লৈ কৰিব পাৰো একেটাই কথা এটো যদি মই এনেকে লিখিলো হয় obviously 780 by 650 into 100 এখিনি ক্যালকুলেট কৰি দিলে আপোনালোকে ডাইৰেক্ট আনসাৰটো পাই যায় কিন্তু ইয়াতেও একেটাই কথা 0 ৰ পৰা 0 ক্যান্সেল কৰিব লাগিব তাৰপিছত 780 আৰু 65 সো ইমান দিঘল কৰাতকে মই এটো যেহেতু দেখিছো যে 13 ৰ মাল্টিপল হয় মই নাম্বাৰ গিটা সৰু কৰি লৈছো 6 is to 5 কৰি লৈছো এটা 6 to 5 ৰ কিমান পার্সেন্টেজ মানে 6 by 5 into 100 কৰিম মই ইজিলি উলাম 6 by 5 into 100 তাৰমানে একেটাই কথা 6 to 5 ৰ কিমান হল আৰু 780 to 650 কিমান হল একেটাই কথা সো 6 by 5 into 100 মানে 600 divide by 5 আৰু 600 ক যদি মই 5 এৰে ডিভাইড কৰো obviously মই এটো 120% পাই যাম সো এই বস্তুটো আপোনালোকে এপ্লাই কৰিব লাগিব আমি ক্যালকুলেশনটো যিমান ছুটি কৰিম যিমান শর্ট কৰিম হেখিনি আমাৰ মেড ফোকাস হ'ব লাগে ডাটা ইন্টারপ্রিটেশন যেতিয়া আমি সলভ কৰিবলৈ ওলাম
সো অবভিয়াছলি আপোনালোকে প্ৰশ্নটো বুজি পাইছে অপশ্যন নম্বৰ বি 120% এটোৱে আপোনালোকৰ কাৰেক্ট আনসাৰ হৈ যাব ওকে আই হোপ ইউ অল হেভ আন্ডাৰষ্টেণ্ড দ্য কুৱেশ্যন কুৱেশ্যনটো আমি সলভ কৰাৰ এপ্ৰ'চটো শিকিছোঁ কুৱেশ্যনটো গোটেইখিনি সবেই কৰিব পাৰিব কিন্তু কি এপ্ৰ'চত সলভ কৰিম সেইখিনি ইম্পৰ্টেণ্ট সো নেক্সট কুৱেশ্যনলৈ আগবাঢ়িম এতিয়া থাৰ্ড কুৱেশ্যনটো এবাৰ চাব কি কৈছে নিজে একবাৰ পঢ়িবলৈ চাব সো ইয়াতে কি বুলি কৈছে ইফ দ্য টোটেল আইটেমছ পাৰ্চেছ ফ্ৰম ষ্ট'ৰ এ এণ্ড ষ্ট'ৰ বি অন Saturday are 20% more and 30% more respectively 20% more and 30% more respectively than the total items sold by store A and B on Wednesday ঠিক আছে so ইয়াতে কি কৈছে if the total items purchased from store A and store B on Saturday ইয়াতে চাৰ্টখন চাওক আপোনালোকে Monday Tuesday Wednesday Thursday Friday Monday কিন্তু চাৰ্টখনত কিন্তু Saturday নাই কিন্তু যেটো Saturday ডাটা দিছে সেই ডাটাটো কেনেকৈ দিছে Saturday যিখিনি কিনিব হেতু Wednesday এক ফোকাস কৰিছে Wednesday ফোকাস কৰিছে Saturday যিখিনি কিনিব Wednesday কে কিমান বেছি হেতু বস্তু আমাক খুদিছে সো Wednesday store A and B ঠিক আছে total items purchased from store A and store B on Saturday are 20% more and 30% more respectively ঠিক আছে তো মানে store A পৰা Saturday কিমান কিনিছে store A পৰা Saturday 335 কিনিছে আকৌ store B পৰা Wednesday কিমান কিনিছে 270 কিনিছে 270 সো এতিয়া কি হ'ব store A পৰা কিমান বেছি বুলি কৈছে 20% বেছি আৰু store B Wednesday কিনিছে 270 ইয়াৰ পৰা Saturday কিমান বেছি হ'ব 30% বেছি হ'ব তাৰ মানে store A Wednesday 335 কিনিছিলে ইয়াৰ পৰা Saturday store A পৰা কিমান বেছি হৈ যাব 20% তাৰ মানে এই 335 ৰ পৰা 20% বেছি সো ডাইৰেক্টলি যদি মই উলিয়াও store A so store A so store A চাওক আপোনালোকে কি ডাটাটো কিমান আছে Wednesday 335 তো 335 টু Saturday যিমান কিনিম এই Saturday এটো কিমান বেছি হ'ব ইয়াতকে 20% বেছি সো 20% বেছি মানে obviously এটো 335 into 120 by 100 মই কৰি দিলে ডাইৰেক্ট ওলাই যাব তাৰমানে আমি জানো এই 335 to মই 120% ডাইৰেক্ট ইনক্ৰিজ কৰিলে কিমানখিনি ইনক্ৰিমেন্ট হ'ব হেতু টোটেলত আহিব কাৰণ আমি এটা কথা পাৰ্সেন্টেজত জানো যে এভৰি নাম্বাৰ ইজ 100% অফ ইটসেলফ যিকোনো এটা নাম্বাৰ নিজৰে 100% হৈ থাকে সো এটো 335 to নিজৰে 100% ইয়াক মই যদি 20% আৰু বঢ়াও 100 ৰ পৰা 20% মানে 120% মই টোটেল ভ্যালুটো বঢ়াম সো 120% মানে 120 by 100 এটো 120 by 100 নিলিখি মই ডাইৰেক্টলি 6 by 5 লিখিব পাৰো মই 0 0 কেনসেল কৰিম এটো 335 into 6 by 5 ঠিক আছে সো এতিয়া এই 335 টো আপোনালোকে 5 এ ডিভাইড কৰি দিও সো 5 এৰে যেতিয়া ডিভাইড কৰিম obviously এটো 5 6 30 আৰু 5 7 35 67 তো 67 into 6 67 into 6 যদি কৰো obviously আপোনালোকে চাওক 67 এটো এনেকৈ থৈ দিওক 67 into 6 তো 6742 4 ব্যালেন্স আৰু ইফালে 66 36 402 402 পাইছে তাহলে Saturday কিমান হ'ব store A পৰা Wednesday যদি ইমানখিনি 335 কিনে Saturday আমাৰ 402 কিনিব সো নেক্সট যেটো কৈছে নেক্সট আমাক কৈছে store B ৰ কথাটো সো store B কি হৈ আছে store B আমাৰ Wednesday কিমান কিনিছে 270 পারচেজ কৰিছে Wednesday সো এই 270 টো মই কিমান বহাব লাগিব 30% ইনক্ৰিজ কৰিব লাগিব Saturday যাবলৈ সো Wednesday এটো কিনিছে আমাৰ 270 Wednesday কিনিছে এটো 270 সো ইয়াৰ পৰা মই Saturday টো কিমান ইনক্ৰিজ কৰিব লাগিব obviously মই এটো 270 into 30% ইনক্ৰিজ কৰা মানে এটো 130 by 100 130 by 100 সো এখিনি যদি মই a to 0 কেনসেল কৰি দিও a to 0 কেনসেল কৰি দিও আমাৰ কিমান থাকিব 27 into 13 so obviously এটো 270 plus 81 এনেকৈ নোৱাৰিলে ডাইৰেক্টলি 270 27 এর 10 কৰি লওক 270 পালে আকৌ 27 into যেটো 13 ৰ 3 থাকি গল হেতু কৰি দিওক 81 সো এতিয়া কিমান হৈ যাব 350
51 হৈ যাব সো এটো ডাটা সো এটো স্টোৰ বিৰ স্যাটাৰডে ইমান হৈছে স্টোৰ বি কাৰণে স্যাটাৰডে ইমান হৈছে নাম্বাৰটো 351 270 পৰা 351 গৈ পাইছে ওয়েডনেসডেৰ লগত কম্পেয়াৰ কৰিলে আৰু স্টোৰ এৰ পৰা এটো 335 টু ওয়েডনেসডে কিনিছিলে স্যাটাৰডে কিমান হৈ যাব 402 হৈ যাব সো এটো আমি দুটা ডাটা স্যাটাৰডে পাই গলো এটো এটা পাই গলো এটো এটা পাই গলো সো এতিয়া কি কৈছে total number of items purchased from store A and B together on Saturday তাৰ মানে store A ৰ পৰা Saturday কিমান কিনিছে 402 আৰু store B ৰ পৰা Saturday কিমান কিনিছে 351 সো ইয়াৰ টোটাল এহেত দুটাৰ টোটালটো আমাক উলিয়াব লাগে প্লাস কৰি দিলে হল টোটালটো পাই যাব 402 আৰু 351 351 সো obviously এটো 700 হৈ গল 400 300 700 2 ইয়াতে 51 753 সো 402 plus 351 is equal to 753 সো এটো বস্তু আমি ডাইৰেক্টলি তেনেকৈ উলিয়াব পাৰিছো ঠিক আছে সো এটো হল ক্যালকুলেশনৰ এটা ট্ৰিক আমি ডাইৰেক্টলি পার্সেন্টেজটো এপ্লাই কৰি পেলাই ডাইৰেক্টলি আমি কৰিব পাৰিছো সো আই হোপ কোৱেশ্চনটো বুজি পাইছে একো নাই জাস্ট আমাক যিখিনি ডাটা দিয়া আছে সেই ডাটাখিনি আমি থৰলি পঢ়িম যদি কিবা হিডেন ডাটা আমি টেবুলৰ পৰা উলিয়াব পাৰো সেই হিডেন ডাটাটো আমি আগতেকে টেবুলত উলিয়াই থৈ দিম তো অপশন নম্বৰ বি 753 এটো আমাৰ কারেক্ট আনসার হৈ যাব সো আই হোপ এই ফার্স্ট ডাটা টেবুলখন আপোনালোকে নিশ্চয় স্টাডি কৰিব পাৰিছে আপোনালোকে কোৱেশ্চনটো যেতিয়া কৰি যাব এক্সামত কি হয় আমাৰ যেটো কোৱেশ্চন থাকিব বেংক লেভেলত আমাৰ ডাটা উপৰ ডাটা টেবুল থাকিব পাৰে পাই চাৰ্ট থাকিব পাৰে লাইন গ্ৰাফ থাকিব পাৰে বা বাৰ গ্ৰাফ থাকিব পাৰে যদি গ্ৰাফৰ কোৱেশ্চন পাই চাৰ্ট বা গ্ৰাফৰ কোৱেশ্চন বা লাইন গ্ৰাফৰ কোৱেশ্চন যদি পায় সেই কোৱেশ্চন কিটা আপোনালোকে আগতেকে কৰি ল'ব সো দ্যাট উইল বি সেভ ইয়োৰ টাইম আপোনালোকৰ টাইমটো তেতিয়া সেভ হৈ যাব সো নেক্সট এতিয়া আমাৰ যিখন বাৰ গ্ৰাফ দিছে সেইখন আমি স্টাডি কৰিম ইজি কোৱেশ্চন হয় স্টাডি কৰি পেলাই আমি বস্তুখিনি কম্পেয়াৰ কৰি লম তাৰ পিছত আমি ইয়াৰ পৰা যিখিনি কোৱেশ্চন কৰিব দিছে আমি কৰিম সো আগৰখন আমাৰ কি আছিল এখন আছে ডাটা টেবুল জাস্ট টেবুল এখন দিছে তাতে ডাটা দিয়া আছিল এতিয়া বাৰ গ্ৰাফবোৰ কেনেকৈ দিয়া থাকে সেইখিনি আমি চাম কোৱেশ্চনটো দিছে আপোনালোকে একবাৰ স্টাডি কৰিব নিজে ইয়াতে কৈছে দা গিভেন বাৰ গ্ৰাফ shows the production of mobile phone by Nokia and Samsung in 4 years Nokia and Samsung এ 4 বছৰ যিমানখিনি মোবাইল প্ৰডাকশন কৰিছে হিয়াৰ ডাটাটো আমাক দিয়া থাকিব আমি ডাটাটো কেয়াৰফুলি স্টাডি কৰিব লাগে আৰু আনসাৰ কৰিব লাগে আৰু গ্ৰাফখন আপোনালোকৰ এইখন গ্ৰাফ দিয়া থাকিব সো এনেকুৱা গ্ৰাফ আপোনালোকে নিশ্চয় যিবিলাকে বেংকৰ প্ৰেক্টিস এক্সামৰ কাৰণে প্ৰিপাৰেচন চলাই আছে তেওঁলোকে এনেকুৱা গ্ৰাফ দেখা পাইছে সো এই গ্ৰাফখন আপোনালোকে কি দিয়া আছে সো আপোনালোকে নিজে একবাৰ চাব গ্ৰাফখন গ্ৰাফখনত আপোনালোকৰ নাম্বাৰ অফ মোবাইলস প্ৰডিউস ইন 1000 সো এইবোৰ যে দিছে চাওক ইয়াতে যেটো ব্লু হৈ আছে এটো নোকিয়া হয় আৰু যেটো আপোনালোকৰ ইয়েলো অৰেঞ্জ কালাৰত আছে হেটো আপোনালোকৰ স্যামসাং হয় সো এই লাইনডাল যেডাল দেখিছে এডাল নোকিয়াৰ প্ৰডাকশন লাইন হয় আৰু এডাল হল স্যামসাংৰ প্ৰডাকশন লাইন সো এই এতিয়া 2016 চনত নোকিয়াৰ কিমান প্ৰডাকশন আছিল 2.3 আৰু স্যামসাংৰ কিমান আছিল 2.4 ঠিক তেনেকে 2017 চনত আমাৰ যেটো নোকিয়াৰ প্ৰডাকশন আছিল এটো 2.5 আছিল আৰু স্যামসাংৰ যেটো আছিল 4.4 আছিল ঠিক তেনেকে 2018 চনত যেটো আমাৰ নোকিয়াৰ প্ৰডাকশন আছিল এটো 3.5 আছিল আৰু স্যামসাংৰ যেটো আছিল 1.8 আছিল ওকে সো এতিয়া আমাৰ যেটো 2019 ত হেটো 2.7 আছিল আৰু 2.8 আছিল স্যামসাংৰ সো এইখিনি গ্ৰাফ আপোনালোকে নিশ্চয় স্টাডি কৰিছে ঠিক আছে এতিয়া এই যেটো নাম্বাৰ 2.3 2.4 2.5 4.4 এইখিনি নাম্বাৰ কিন্তু পইণ্টত নাই ইয়াতে কি হৈ আছে এইখিনি হলেও আপোনালোকৰ গ্ৰাফ হিচাপে যেটো ডিফাৰেন্স চাও এই বাৰডালৰ পৰা এই বাৰডালৰকে যেটো ইউনিটৰ ডিফাৰেন্স হৈছে 0.5 ৰ ডিফাৰেন্স হৈছে সো এইখিনি কি হৈ আছে obviously আমাৰ এই যিমানখিনি নাম্বাৰ আছে 2.3 2.4 এইখিনি আমাৰ 1000 ত আছে তাৰমানে obviously মই যদি নাম্বাৰটো উলিয়াবলৈ চাও এইখিনি 2.3 মানে obviously এটো 2.3 ইনটু কি হৈ যাব প্ৰডিউস ইন 1000 মানে ইনটু 1000 কৰিব লাগিব তে 2.3 ইনটু 1000 কৰিলে obviously আমি কিমান পাম 2300 সো এই নাম্বাৰটো 2300 ইয়াৰ কাৰণে কি হ'ব 2.4 into 1000 এটা মানে 2400 সো এইখিনি নাম্বাৰ ঠিক তেনেকে এটো 2500 এটো 4400 সো আমি এই বস্তুটো 1000 ৰ লগত মাল্টিপ্লাই কৰিব লাগিব কাৰণ আমাক যেটো ইয়াতে দিছে কৈ দিছে নাম্বাৰ অফ মোবাইলস প্ৰডিউস ইন 1000 এইখিনি যিখিনি ডাটা দিছে এই গুটেখিনি ডাটা আমাৰ 1000 ত প্ৰডিউস হৈ আছে ঠিক আছে সো এতিয়া এই গ্ৰাফখন আমি কেনেকে স্টাডি কৰিছো জাস্ট আমি গ্ৰাফখন দিয়া আছে এইখিনিয়ে ডাটা আমি পাইছো ইয়াতকে আমি এক্সট্ৰা ডাটাটো পোৱা নাই গ্ৰাফৰ পৰা সো কোৱেশ্চন কেনেকুৱা আহিছে আমি সেইখিনি চাম
চ' নেক্সট এইটোৱে ফাৰ্ষ্ট কুৱেশ্যন এই বাৰ গ্ৰাফডালৰ চ' আপোনালোকে যদি ষ্টাডি কৰে কুৱেশ্যনটো আপোনাক চাওক কি দি আছে চেমচাং মোবাইলছ প্ৰডিউচ ইন 2018 2018 চনত যিমানখিনি চেমচাং প্ৰডিউচ হৈছে সেইখিনি নকিয়াৰ কিমান পাৰ্চেণ্টেজ হয় ইজ হোৱাট পাৰ্চেণ্টেজ অফ নকিয়া মোবাইল প্ৰডিউচ ইন 2019 চ' চেমচাং মোবাইল প্ৰডিউচ 2018ত যাওক আৰু নকিয়া যাওক 2019ত চ' অবভিয়াছলি চেমচাং মোবাইল 2018ত চেমচাং কিমান হৈছে 1.8 হৈছে আৰু 2019 চনত নকিয়া কিমান হৈছে চাওক চেমচাংটো আমাৰ কি হয় পিংক কালাৰত আছে ইয়াতে বা লাইট কালাৰত আছে আৰু যেটো নকিয়া হয় এটো ব্লু কালাৰত আছে সো নকিয়া 2019ত কিমান হৈছে 2.7 হৈছে সো এতিয়া আমাক খুদিছে এইটো স্যামসাং মোবাইলটো নকিয়াৰ কিমান তাৰ মানে এই 1.8 টু 2.7 ৰ কিমান পাৰ্চেন্টেজ হয় হেতুৱে উলাব লাগে এই 1.8 টু 2.7 ৰ কিমান পাৰ্চেন্টেজ সো ডাইৰেক্টলি মই কি কৰিম আপোনালোকে 1.8 বাই 2.7 বা আপোনালোকে যদি এটো 1.8 আৰু 2.7 সো এই 1.8 টু কিহৰ ডাটা হয় 1.8 টু স্যামসাংৰ ডাটা হয় 2018 চনৰ এটো স্যামসাং এস বুলি লিখিছো স্যামসাং টু আৰু নকিয়া টু মই এন বুলি লিখিছো এই 1.8 টু যদি আপোনালোকে 1000 লে কনভাৰ্ট কৰি বিচাৰিছে কনভাৰ্ট কৰিব পাৰে 1.8 ইনটু 1000 তেতিয়া এটো কিমান হৈ যাব 1800 হৈ যাব ঠিক তেনেকে 2.7 নকিয়াৰ যেটো ডাটা আছে এটো আপোনালোকে যদি 1000 লে কনভাৰ্ট কৰিব পাইছে ইনটু 1000 কৰিব কাৰণ আমাক কোৱেশ্চনত কি কৈছে যেটো ডাটা দিছে নাম্বাৰ অফ মোবাইলছ আর অল প্ৰডিউস ইন 1000 ঠিক আছে সো হে বস্তু হে কাৰণে আমি মাল্টিপ্লাই কৰিছো 1000 এৰ নেক্সট 2.7 টু যদি মই 1000 এ মাল্টিপ্লাই কৰো এটো 2700 হৈ যাব এতিয়া এই 1800 টু 2700 ৰ কিমান পাৰ্চেন্টেজ হেতু উলিয়াব দিছে সো অবভিয়াসলি 1800 বাই 2700 ইনটু 100 সো এখিনি উলিয়াওক দুটা জিৰো কেনসেল কৰক সো 18 বাই 27 18 বাই 27 ইনটু 100 এখিনি কৰি লওক আপোনালোকে 1827 দেখিছে 9 এৰে কেনসেল কৰক 9 টু 18 9 3 27 তাৰমানে 2 by 3 ইনটু 100 2 by 3 ইনটু 100 মানে 200 by 3 এটা 200 by 3 এটো ফেভাৰ্স ফ্ৰেকশন সবে জানে 200 ক যদি মই 3 এ ডিভাইড কৰো অবভিয়াসলি এটো 66 2 by 3% আমি পাম এটোৱে কোৱেশ্চনত হৈছে তাৰমানে স্যামসাং টু নকিয়াৰ কিমান পাৰ্চেন্টেজ হয় হেতু আমাক কোৱেশ্চনত হৈছে তাৰমানে 1800 টু 2700 কিমান বা ইয়াতে আপোনালোকে যদি ক্যান্সেলেশন কৰি লয় ইয়াতেও কৰিব পাৰে ইয়াতেও যদি 9 এৰে ক্যান্সেলেশন কৰি ৰেশিও এস্টাবলিশ কৰিব 9 টু 18 9 3 27 তেনে ইয়াৰ পৰা 2 by 3 ইখিনি ইমানখিনলে নাহিলে হয় ডাইৰেক্টলি ইয়াৰ পৰা উলিয়ালে হল এনেকে পাতি নললে হয় তেতিয়া 2 by 3 into 100 কৰিলেও হৈ যায় তো 2 by 3 into 100 মানে 200 by 3 that will give you 66 2 by 3% so এটোৱে বস্তু so option number C will be your correct answer easy question just আপোনালোকে গ্ৰাফখন ষ্টাডি কৰিব লাগে গ্ৰাফখন ষ্টাডি কৰি যেটো কোৱেশ্চনত কৈছে হে ডাটাটো উলি যাব so next এটো এটা টাইপৰ কোৱেশ্চন হয় সব এটো ষ্টাডি কৰক নকিয়া মোবাইলছ প্ৰডিউস ইন 2016 17 তো 16 নকিয়া মানে এটো আৰু 17 নকিয়া মানে obviously এটো together are how much percent more কিমান বেছি হ'ব Samsung produced in 2018 and 19 so 18 19 ত যদি মই Samsung ত যাও Samsung to হল এটো হল এই কালাৰটো Samsung হয় এই যেটো লাইট কালাৰ হেতু Samsung হয় তো এটো 2018 আৰু 2019 ইয়াত তাৰমানে এতিয়া 23 24 together 23 তো এটো নকিয়া যদি মই কৈছো নকিয়া 2016 17 2.3 2.3 plus 2.5 দুটা একেলগে যদি প্লাস কৰি দিও এটো আমি কিমান পাম obviously 4.8 পাম আৰু স্যামসাংত যদি মই যাও 2018 19 1.8 আৰু 2.8 সামনে 1.8 plus 2.8 দুটাই প্লাস কৰি দিও এই প্লাস কৰাৰ পিছত আপোনালোকে কিমান পাব এটো 28 18 বুলিও যদি মই ধৰু এটো 38 46 তাৰ মানে 4.6 সো এতিয়া খুদিছে নাম্বাৰত কিমান বেছি সো obviously এটো তো আমাৰ 1000 ত আছে আমি যিহেতু এটো প্লাস কৰি লৈছো কিন্তু এটো কি হয় 1000 ত নাই তো 1000 ত আনিবলে 4.8 into 1000 কৰিব আৰু এটো 4.6 into 1000 কৰিব সো দ্যাট মিন্স এটো আমাৰ কিমান হৈ যাব 4800 হৈ যাব আৰু এখিনি হৈ যাব 4600 সো এতিয়া এই নকিয়া টু স্যামসাংত কি কিমান বেছি আপোনালোকে নিজে চাও নকিয়াৰ যেটো নাম্বাৰ পাইছো এটো 4800 পাইছো স্যামসাং যেটো পাইছো এটো 4600 পাইছো সো obviously এটো নাম্বাৰত 200 more হৈ আছে 200 বেছি প্ৰডিউস হৈছে নকিয়া মোবাইল 200 more নকিয়া মোবাইল তো 200 more বেছি তাৰমানে অপচন নম্বৰ ডি 200 will be your correct answer so এবোৰ গ্ৰাফ আপোনালোকৰ জাস্ট আপোনালোকে ডাটাটো ষ্টাডি কৰিব আৰু যেটো ডাটাত কন্ডিশন লিখা থাকিব হে কন্ডিশনটো একবাৰ চাব
তাৰপিছত আপোনালোকে ইজিলি কৰিব পাৰিব নেক্সট কৈছে হাউ মেনি মোবাইল ফোনছ হেভ বিন প্ৰডিউচ বাই চেমচাং অভাৰ অল দ্য ইয়াৰ্ছ গোটেই প্লাছ কৰি দিয়ক চেমচাঙৰখিনি 2.4 4.4 1.8 2.8 এইটো ডাটা এইটো ডাটা এইটো ডাটা আৰু এইটো ডাটা গোটেইখিনি প্লাছ কৰি দিয়ক টোটেলটো সুধিছে তাৰমানে 2.4 প্লাছ 4.4 প্লাছ 1.8 আৰু প্লাছ কিমান হৈ যাব 2.8 গোটেইখিনি প্লাছ কৰি দিয়ক গোটেইখিনি যদি প্লাছ কৰি দিয়ক 24 আৰু 46 এইটো হৈ যাব এইটো 68 তাৰমানে এইটো পইণ্টটো গুচাই দিয়ক আপোনালোকে পইণ্টত কেলকুলেট নকৰিব 24 বুলিয়ে ধৰক 24 48 এইটো 68 তো 68 প্লাছ 10 78 86 আৰু 20 হৈ গ'ল 106 আৰু 8 114 তাৰমানে 11.4 আমি পাম ঠিক আছে 11.4 পাম তো 11.4 টো যিটো পাইছোঁ এইটো কিন্তু 1000ত লিখিব লাগিব তাৰমানে 114 ইনটু আমি 1000 কৰিব লাগিব তেতিয়াহ'লে এইটো 114 আমি 00 পাম তাৰমানে 11400 পাম এতিয়া ঠিক আছে 11400 পাম সেইটোৱে বস্তু আমি কৰিব লাগে এইখিনি আপোনালোকে পইণ্টটো গুচাই পেলাই ডাইৰেক্ট যদি কৰে 11.4 পাব 4 5 6 7 8 9 9 ইয়াতে হৈ গ'ল তো বাকি একো 24 46 বুলি ধৰি কৰিব পাৰি 11.4 পাব so 11400 is the Samsung mobile produced all over the year option number C will be your correct answer so যিমান কুইক এপ্ৰোচ হ'ব আমাৰ হিমানখিনি আমাৰ এডভান্টেজ হয় so next question to যদি চাও এটো চাও what is the ratio ইয়াত আকৌ ৰেশিওটো সুধিছে what is the ratio of Nokia mobiles produced in 16 17 18 তো 16 17 আৰু 18 কি সুধিছে নোকিয়াৰ কথা সুধিছে ৰেশিও এটো নোকিয়া এটো নোকিয়া এটো নোকিয়া সো এইখিনি প্লাস কৰি দিও 2.3 2.5 নোকিয়া সুধিছে 16 17 18 obviously এটো কিমান হৈ যাব 2.3 প্লাস 2.5 2.5 আৰু এটো কি হৈ যাব 3.5 3.5 so obviously এটো সব 23 25 obviously এটো 48 4.8 টা মানে 4.8 plus 3.5 তাৰমানে কি হৈ যাব এটো 48 আৰু 35 এটো হৈ যাব 78 আৰু 83 তাৰমানে 8.3 হৈ যাব ঠিক আছে 8.3 হৈ গল থাওক 8.3 নেক্সট নোকিয়া টো উলাইলো নেক্সট কি কৈছে Samsung produced in 2016 17 19 16 17 আৰু 19 তাৰমানে obviously আমাৰ ইয়াতে কি হ'ব 18 টো নাহে 18 নাহে 18 টো ডিলিট কৰি লৈছো আমাক Samsungৰ কথা সুধিছে সো এইখিনি মই ডিলিট কৰি দিছো এই ডাকিটা So Samsungৰ কথা যেতিয়া সুধিছে obviously আমি কি কৰিম Samsung টো সিলেক্ট কৰিম এটো Samsung 2016 ৰ কথা সুধিছে নেক্সট 17 ৰ কথা Samsung টো ইমান আছে 4.4 নেক্সট আকৌ 2019 ত Samsung কিমান হৈ আছে 2.8 সো এইকিটা আমি প্লাস কৰিম এতিয়া তো এইখিনিতে মই দেখাই দিছো Samsung সো Samsungৰ ভ্যালুটো মই এইখিনিতে দেখাই দিছো ঠিক আছে সো 2.4 প্লাস 4.4 আকৌ প্লাস কি বুলি কৈছে 2.8 বুলি কৈছে সো এইকিটা বস্তু আপোনালোকে প্লাস কৰিব লাগে এটা 24 44 obviously এটো 68 হৈ গল 68 আৰু 28 তো 68 28 68 20 60 70 80 88 আৰু 88 896 তাৰমানে obviously এটো 9.6 পাম ঠিক আছে 9.6 তাৰমানে আমি কি পাইছো 8.3 আৰু 9.6 এতিয়া এটো হল Samsung producing কেতিয়া Samsung কেতিয়া 2016 ৰ 2017 ৰ আকৌ 2019 ৰ যিমানখিনি টোটেল হয় হেখিনি এটো নোকিয়াৰ কিমান হয় obviously এটো 2016 2017 আৰু 2018 ৰ নোকিয়াৰ ডাটাটো সো ইয়াৰ মাজত এই দুটাৰ মাজত এটো আৰু এটোৰ মাজত যেটো ৰেশিও সুধিছে সেই বস্তুটো আমাক উলিয়াব দিছে তাৰমানে 83:96 will be your ratio তাৰমানে 8.3 নোকিয়াৰ কাৰণে কিমান পালো 8.3 আৰু Samsungৰ কাৰণে কিমান পাইছো 9.3 এহে দুটাৰ মাজৰ ৰেশিওটো এটোৱে হয় 8.3 9.3 দেখিবলৈ লেটা 10 ৰে ইনটু কৰক 83:90 এটো 6 পাইছিলো আমি 96 পাইছিলো ওকে 83:96 এটো আপোনালোকৰ ৰেশিও হ'ব ৰেশিও বিটুইন যেটো আমাৰ কোৱেশ্চনত হৈছে Nokia and Samsung okay so এইখিনি আমাৰ কোৱেশ্চনত হৈছে ৰেশিও বিটুইন Nokia and Samsung 83.96 অপশন লৈ যাও 83.96 obviously option number E 83.96 will be your correct answer so আমি জাস্ট গ্ৰাফখন ষ্টাডি কৰিব লাগে আৰু আমি কোৱেশ্চন কৰিব লাগে সো এটো এটা ইজি কোৱেশ্চন ইয়াত আমি একো ক্যালকুলেশন কৰিব নালাগে কোৱেশ্চনটো একবাৰ নিজে পঢ়ি চাব in which year the increase in production was maximum as compared to the previous year for which company কোনটো কোম্পানীৰ কাৰণে আগৰ বছৰটোৰ পৰা যেটো আমি আগলৈ গৈছো হেতু সবতকে বেছি ইয়াত আমি গ্ৰাফডাল দেখিলে গম পাম
নকিয়াৰ যিটো প্ৰডাকশ্যন হৈছে 16ত ইমানখিনি হৈছে, 17ত ইমান হৈছে, ইয়াৰ পৰা 17ৰ পৰা 18 যিটো ইনক্ৰিমেণ্ট হৈছে সেইটো ইমানখিনি, তাৰপিছত আকৌ এইটো ডাউনফল হৈছে। চবতকৈ বেছি গ্ৰাফডাল ক'ত ইনক্লাইন হৈ আছে? চেমচাঙৰ ক্ষেত্ৰত। তো চেমচাং 2016ত ইমান হৈ আছে, আকৌ 17ত কিমান হৈ আছে? ইমান হৈ আছে। চ' ইনক্লামেশ্যনটো এইটো হৈ আছে। চ' অভিয়াছলি এইটো 2017 চেমচাং 2017ৰ কাৰণে আমাৰ প্ৰডাকশ্যন ৱাজ মেক্সিমাম প্ৰডাকশ্যন আমি ইয়াত এই গ্ৰাফডাল য'ত ইনক্লাইন হৈ আছে এইডাল দেখিছে। চ' এইটোৱে আমাৰ আনচাৰ হৈ যাব। চ' এইটো আনচাৰ ইজি কুৱেশ্যন, ইয়াত একো কৰিব নালাগে। চ' নেক্সট কুৱেশ্যনলৈ আমি আৰু নাযাওঁ। এইখিনি আছিল আমাৰ দুটা গ্ৰাফ আছিল আজি। চ' এইবিলাক কনচেপ্ট আমি কি কৰিম, আপোনালোকে যিমানখিনি প্ৰেক্টিচ কৰিব সিমানখিনি আপোনালোকৰ ইম্প্ৰুভমেণ্ট হ'ব। চ' অভিয়াছলি আপোনালোকে যেতিয়া ডাটা ইণ্টাৰপ্ৰিটেশ্যন কৰিবলৈ চাব, ফাৰ্ষ্ট এপ্ৰ'চটো আপোনালোকৰ কি হ'ব লাগিব, আপোনালোকে কেনেকৈ কেলকুলেশ্যন এপ্ৰ'চটো আপোনালোকে শ্বৰ্ট কৰিব পাৰে। চ' এইবোৰ প্ৰেক্টিচৰ দ্বাৰাই হয়। চ' আপোনালোকে মেক্সিমাম প্ৰেক্টিচ কৰিব, তাতে আপোনালোকৰ যিটো কেপেবিলিটি হ'ব শ্বৰ্টেজ কৰা বা এপ্ৰ'চ লোৱাৰ, সেইটো আপোনালোকৰ ইম্প্ৰুভমেণ্ট হ'ব। চ' আজি ক্লাছটো আমি ইমানটোৱে শেষ কৰিম। আশা কৰিছোঁ আপোনালোকে ক্লাছটো ফ'ল' কৰিছে। চ' চেনেলটো আমাৰ বেংকিং যিটো চেনেল আছে আছাম এক্সপিৰিয়েন্সৰ, ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, ফ'ল' কৰিব। থেংক ইউ ফৰ দি ক্লাছ। আজি ক্লাছটো আমি ইমানটোৱে শেষ কৰিম।